Hi guys, welcome back to my channel Voice of Sadia. Guys, আপোনালোকক আজি মই নতুন এটা ভিডিও দেখাম। বহুত ভাল হ'ব ভিডিওটো। এইকেইদিন মানে হেৰিত আপোনালোকৰ সবৰে মানে চৰ্দি কা এবিলাক হৈ আছে, সিজনেল চেঞ্জ হৈছে। সো কিছুমানৰ বহুতোৱে ভাইৰেল ফিভাৰ এনে জ্বৰ মূৰৰ বিষ এইবিলাক হৈ আছে, চৰ্দি তৰ্দি। সো মই আজি ইয়াৰ পৰা অকমান মানে কেনেকৈ অলপমান চৰ্দিৰ পৰা আমি অলপমান আৰাম পাম সেইটো মই আজি মোৰ টেকনিকত মই আপোনালোকক কৰি দেখাম। চুপ বনাম। চুপ মানে হেৰি লোকেলৰ পৰা বনালে বেছি ভাল হয়, কিন্তু মানে লোকেল যিহেতু লোকেল মুৰ্গী পাবলৈ নাই, সো মই ব্ৰইলাৰ মাংস অলপমান আনি মেলি চুপটো এনেই সোৱাদটো বেছি হ'বলৈ মই মাংসখিনি অকণমান মানে এনেই জাষ্ট ফৰ টেষ্ট আনি কিনি দিছোঁ। ইয়াত আছে বিভিন্ন ধৰণৰ ঔষধি গুণ থকা পাত, সো সেইবিলাক মই ইউজ কৰিছোঁ। সো আপোনালোকে চাব ভিডিঅ'টো লাষ্টলৈকে চাব কেনেকৈ বনায়। আৰু এইটো খাই আমি প্ৰায় ভাল পাওঁ। আমি ঘৰত সদায় আমি চৰ্দি কাহ এইবিলাক অলপ চলপ জ্বৰ হ'লে মানে আমি খাওঁৱেই, সেইটো প্ৰত্যেকটো বছৰতে খাওঁ। আৰু প্ৰত্যেকটো ছিজনেল চেঞ্জ হ'লে মানে আমি এইটো এনেকুৱা বতৰত আমি বেমাৰ চেমাৰ হ'লে মানে এইটো খাই ভাল পাওঁ বেছিকৈ। সো চাওঁ আহক, ভিডিঅ'টো বেছি দেৰি নকৰোঁ, লেকচাৰ মাৰি থাকিলেও ভাল নহয়, মই ঘামি জুমি গৈছোঁ এয়া। সো ভিডিঅ'টো আৰম্ভ কৰোঁ, লেটছ ষ্টাৰ্ট। আৰু যোনে যোনে চাই আছে মোৰ মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰিব আৰু ঘণ্টালংটো বজাবলৈ নাপাহৰিব। লগতে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। ফাৰ্ষ্টত এয়া মই জুই জ্বলাইছোঁ, জুইটো অলমষ্ট নমিবলৈ হৈছে। মই জুই জ্বলাই মেলি এই ডেক্সিটো পাতিছোঁ, ডেক্সিটো পাতি দিলোঁ, উতলাইছোঁ পানী উতলোৱাৰ পাছত ইয়াত মই হেৰিখিনি আছে ঢেৰ। এইটো পাত, এইটো কি কয় নাজানো দেই, মই এইটো অকণমান জ্বলা পৰা হয়, এইটো লগাইছোঁ। মচুন্দৰী দুটামান দিছোঁ। আৰু এইটো আমাৰ ট্ৰাইবেল কি ক'ম, চেণ্ট বহুত ধুনীয়া মাৰে, ট্ৰাইবেল মানুহে বেছি ইউজ কৰে এইটো। আমাৰ ভাষাত তাকে মাৰে বুলি কয়, মই নাজানো আৰু দেই, যি হেৰিবিলাক নাজানো বেছিকৈ। সো এইবিলাক এনেকৈ ইউজ কৰিছোঁ। তাৰপিছত ইয়াত দিছোঁ কি আছিলে, পাদা পাত। আমি এনে অৰিজিনেল নামটো হ'ল আপোনাৰ কি কয়, ভেদাহী লতা। আমি এনেই পাদা পাত গোন্ধাই কাৰণে পাদা পাত বুলি কওঁ দেই। তাৰপিছত আছে আপোনাৰ এইটো বহুত ভাল এই চৰ্দিৰ কাৰণে, মানে কি কয় এইটো ভেলঙনি পাত। তেনেকেই কেইটামান পাত দিছোঁ। আৰু আছে ইয়াত ভিতৰত, মই গোটেইখিনি দেখাব নামখিনি নাজানো যে, সেইটো কাৰণে হেৰি নাই, চাই থাকক হ'লে আপোনালোকে কেনেকৈ বনায়। আৰু ঢেৰ পাত আছে লগাব পাৰি, কিন্তু মেইন পাতটো মই আজি নাপালোঁ, ছাগলীয়ে চব খাই শেষ কৰি দিয়ে যে। তাৰ লগতে এইটো আপোনাৰ ইয়াত আছে হেৰি কি কয়, সৰু জলকীয়াটো মানে ধান জলকীয়া, মৰাণ আদা, আৰু কি আছে লচুন আৰু গোলমিৰিচ। এইবিলাক এতিয়া মই মিক্স কৰিম। মিক্স কৰাৰ পাছত এইটো মিক্স কৰি কিনি লগাম, পূৰা উতলাই ঢাকিব লাগিব, বহুত ঢাকি মেলি উতলাব লাগিব। সো চাই থাকক ভিডিঅ'টো। পানী পূৰা উতলি আছে দেই, এতিয়া মই লগাম। সো এয়া এতিয়া লগাইছোঁ, এনেকৈ নৰসিংহ পাতো দিয়া আছে। নৰসিংহ পাত বহুত ভাল, গোন্ধ ভাল, লগতে তাৰ মেডিচিনেল হেৰি আছে, গুণ এটা আছে। চ' চাই থাকিব। চ' এইটো পূৰা উতলাম অলপ, তাৰপিছত নিমখ, এই জলকীয়া যিটো হেৰি গোলমিৰিচটো দিবই লাগে। গোলমিৰিচ ইয়াত যেতিয়া এই চুপ বনায়
তেতিয়া হলে গোলমিৰিচটো দিবই লাগে গোলমিৰিচ আৰু মৰাণ আদাটো আৰু নিমখ দিছো মই নিমখ এই কুকুৰ পোৱালিকেইটা নিমখ চিমখ দিয়াৰ পাছত এইটো দিম খুন্দিলো এইটো এয়া এইটো খুন্দিলো এইটো একচুয়ালি মিক্সিত খুন্দাতকে এনেকৈ খুন্দি দিয়াটো বেছি ভাল তো আপোনালোকে এইটো এনেকৈ কৰিব মিক্সিত নিদিব এনেকৈ খুন্দিব তো গোটেই সোপা মই দি দিছোঁ যিমান বেছিকৈ দিয়ে অলপমান জ্বলা পোৰা হ'লেহে বেছি ভাল লাগিব নাকৰ পৰা পুৰা ওলাব লাগিব মেইন বস্তুটো এই তেতিয়া বেছি ভাল লাগে জ্বলাতে হোৱাত এইটো এনেকৈ দি দিছোঁ পানী অলপ চুচি মাছি দিছোঁ আৰু তাৰপিছত এইটো দিয়াৰ পাছত এতিয়া মই এইটো কি কৰিছোঁ ঢাকনিটো মাৰি দিছোঁ ঢাকনি মাৰা হ'ল এতিয়া ইয়াৰ পাছত অলপ উতলাই মেলি মাংসটো দিম এইটো ব্ৰইলাৰ মাংস বহুত বেছি এয়া আমি একচুৱেলি ইমান ব্ৰইলাৰ নাখাওঁ তথাপিও সেইটোৰ কাৰণেহে চৰ্দি বেছি হোৱাৰ কাৰণেহে লোকেল মুৰ্গী নাপালোঁ কাৰণে সেইটোৱে দি কাম চলাওঁ আৰু চ' আপোনালোকে এনেকৈ কাম চলাব পাৰিব উতলাই লওঁ বেছি ঢাকনিটো খুলি দিব নালাগে বন্ধ কৰিয়ে উতলাব লাগে গেছটো মানে বাহিৰলৈ যাব নালাগে এনেকৈ উতলাই তাৰপিছত অলপ উতলাই মেলি এইটো দি দিম তাৰপিছত আৰু অলপ দেৰি উতলাই এইটো যেতিয়ালৈকে ভালকৈ পকি যায় একদম গৰম হয় মিক্স হয় তেতিয়াহে আমি এইটো নমাই খাব পাৰিম মানে চুপটো গৰমকৈ খাব লাগে চুপটো কেতিয়াও ঠাণ্ডা কৰি নাখাব চুপটো একদম গৰম খাব লাগে পেট বেয়া নহ'বলৈ কাৰণেহে এইটো পাত নে কি কয় সেইটো ভেদাহি লতাটো দিছোঁ সেইটো বহুত ভাল কৰে পেট চ' গৰম হ'লেও যিটো গৰমটো মানে মৰাণ আদা আৰু জালুকটো দিলে মানে জ্বলাটো বেছি হয় তেতিয়া গৰম বেছি হয় কিন্তু মানে সেই যেতিয়া ভেদাহি লতাটো দিয়ে তেতিয়াহ'লে সেই পেটৰ প্ৰব্লেমটো হ'বলৈ ইমান চান্স নাপায় চ' আপোনালোকেও নিশ্চয় লগাব সেইটো পাতটো এবাৰ খুলি চাওঁচোন কি হয় এইয়া উতলি আছে একদম উতলিছে মিহিমিহিকৈ উতলি আছে এতিয়া অলপ লৰাওঁ উতলিছে যদি এতিয়া অলপমান এনেকৈ কৰোঁ মিক্স কৰোঁ কৰাৰ পাছত তাৰপিছত এতিয়া মই এইটো দি দিছোঁ এয়া দিয়াৰ পাছত এইখিনি ইয়াত এনেকৈ দিলোঁ এয়া চ' এইটো দিলোঁতো দিয়াৰ পাছত এতিয়া একেবাৰে সিজালৈকে ঢাকিহে থৈ দিব লাগে জাষ্ট ঢাকি সিজাব লাগে আৰু তাতো খুলিব নালাগে একেবাৰে নমাই দিয়াৰ আগতহে অকণমান খুলি কিনি নিমখ জলকীয়া কেনেকৈ হৈছে সেইটো চাব পাৰি নহ'লে আপুনি একেবাৰে নুখুলিব হাৱাটো যাবলৈ নিদিব চ' মই আকৌ এইটো ঢাকি দিলোঁ সেয়া so after that let it boil for some time so till then wait and watch so postu all ready the chicken soup is ready so everyone let us see এয়া ওচৰৰ পৰা দেখাই দিছোঁ এয়া ৰেডি চ' মই এতিয়া নমাই মেলি বাটিত আউজি মেলি নিজে অলপ ট্ৰাই কৰিম তাৰপিছত পোৱালিবিলাককো দিম
हेलो चिलर पार्टी आ जाओ सूप पीने आ जाओ सब लोग आ जाओ चलो आ जाओ चिकन सूप पियो सर्दी भगाओ सो एया उलाई ललो एतिया खाम चलो स्टार्ट एक एक ले लो so now it's time for taste this one गरम बहुत so बढ़िया बहुत घामिছো सो এনেকে আপোনালোকে সকলোৱে ঘৰতে বনাই খাব চৰ্দি তৰ্দি সব উৰি যাব সো টেনশন ফ্ৰী মেডিচিন খালেও এইটো বনাই খালে মানে আৰু বেছি হালকা হৈ যাব সো সবে ট্ৰাই কৰিব সো আৰু বন্ধুসকল ভিডিওটো কেনেকা লাগিলে কমেন্ট বক্সত জনাব আৰু ট্ৰাই কৰিব নিশ্চয় আৰু ট্ৰাই কৰি ভাল পালে আকৌ জনাব কমেন্টত সো till then see you in the next video bye bye take care